স্মিন শর্মা জ্ঞানবাপী মসজিদৰ সন্দৰ্ভত এই মুহূৰ্তত আদালতৰ বৃহৎ ৰায়দান আহিছে আৰু এই ৰায়দান হিন্দুৰ পক্ষে দিয়া হৈছে। জ্ঞানবাপী মসজিদৰ গোচৰক লৈ হিন্দুৰ পক্ষে এই মুহূৰ্তত ৰায়দান কৰিছে আদালতে। জ্ঞানবাপী মসজিদত পূজা অর্চনা করার অনুমতি বিচাৰি আবেদন কৰিছি পাঁচগৰাকী মহিলাই মসজিদত পূজা অর্চনা। জ্ঞানবাপী মসজিদৰ পূৰ্বে তাত হিন্দুৰ মন্দিৰ আছিল বুলি দাবী কৰা হৈছিল, সেইবাবে মসজিদৰ এটা প্ৰান্তত পূজা অর্চনা কৰাৰ অনুমতি বিচাৰি আবেদন কৰিছিল পাঁচগৰাকী মহিলাই আদালতত। মুসলিম পক্ষ এই আবেদনৰ বিৰোধিতা কৰি আদালতক কাষ চাপিছিল, কিন্তু মুসলিম পক্ষৰ আবেদন আজি নাকচ কৰিছে বাৰাণসী আদালতে। পূজা অর্চনা কৰিবৰ বাবে অনুমতি বিচৰা সন্দৰ্ভত শুনানি গ্ৰহণ কৰিব আদালতে। এই কেছটো চলিব হিন্দু পক্ষৰ মতে তাত পূৰ্বে মন্দিৰ আছিল, তাৰ পিছত মসজিদ বনোৱা হৈছে, শিৱ মন্দিৰ আছিল তাত, মসজিদ এটা পুখুৰী শেহতীয়াকৈ শিৱলিংগ উদ্ধাৰ হোৱা বুলি দাবী কৰিছে হিন্দু পক্ষই। মন্দিৰৰ দেৱালসমূহতো হিন্দু চিত্ৰ অংকনৰ তথ্য পোৱা গৈছিল। ইয়াৰ পিছতে মসজিদটোত বৃহৎ নামাজৰ অনুমতি কৰ্তন কৰা হৈছিল, বৃহৎ লোকৰ প্ৰেয়াৰ বন্ধ কৰা হৈছিল, তাৰ সলনি মসজিদটোত মাত্ৰ ২০জন লোকৰহে একেলগে সমবেত হোৱাৰ অনুমতি দিয়া হৈছিল। এবছৰ পূৰ্বে বাৰাণসী আদালতে মসজিদৰ ভিতৰত ছবি সংগ্ৰহৰ নিৰ্দেশ দিছিল। বাৰাণসী আদালতৰ দৃশ্য গ্ৰহণৰ অনুমতিৰ বিৰুদ্ধে সৰ্বোচ্চ ন্যায়ালয়ে কাষ চাপিছিল মসজিদ কৰ্তৃপক্ষ। উল্লেখযোগ্য যে জ্ঞানবাপী মসজিদ নৰেন্দ্ৰ মোদীৰ সমষ্টি বাৰাণসীত অৱস্থিত। হিন্দু পক্ষই মসজিদটোত পুৰাতত্ব বিভাগৰ জৰীপৰ দাবী কৰিছে। হিন্দুৰে জয়ৰ পিছতে আজি সন্ধিয়ালৈ সকলোকে চাকি জ্বলাই হৰ হৰ মহাদেৱ ধ্বনি দিবলৈ আহ্বান জনোৱা হৈছে। আৰু তাৰ পিছতে আনন্দ ফূৰ্তি। এয়া বাৰাণসীৰ দৃশ্য আমি দেখুৱাইছো। পাঁচগৰাকী মহিলা আবেদন কৰিছিল আৰু সেই সকলৰ মন্তব্য আমাৰ হাতত আছে। আমি মন্তব্য প্ৰথমটো মন্তব্য আপোনালোকক আমি শুনাব বিচাৰিছো। এই পাঁচগৰাকী মহিলা সন্ধিয়ালৈ সকলো হিন্দুকে এগছিকৈ বন্তি জ্বলাই হৰ হৰ মহাদেৱ ধ্বনি দিবলৈ আহ্বান জনোৱা হৈছে। উত্তৰ প্ৰদেশত ইতিমধ্যে বহুকেইটা মছজিদৰ বিৰুদ্ধে আইনৰ কাষ চপাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে, য'ত মন্দিৰ ভাঙি মছজিদ নিৰ্মাণ কৰা বুলি দাবী কৰি তেওঁলোকে আইনৰ কাষ চাপিছে। এয়া হৈছে আমি সোঁফালে আপোনালোকক দেখুৱাইছোঁ, এয়া জ্ঞানবাপী মছজিদ। ইয়াতে শিৱ মন্দিৰ আছিল বুলি দাবী কৰা হৈছে আৰু সেয়া ভাঙি তাত মসজিদ নিৰ্মাণ কৰা হৈছিল বুলি দাবী কৰি তাত পূজা অৰ্চনা কৰিবলৈ অনুমতি বিচাৰিছিল আদালতে। আদালতে পূজা অৰ্চনা অনুমতি দিব পাৰে নে নোৱাৰে তাক লৈ ইতিমধ্যে গোচৰৰ শুনানি আৰম্ভ হ'ব আৰু সেই আবেদনৰ বিৰোধিতা কৰি আদালতক কাষ চাপিছিল মুছলিম পক্ষ। অৱশ্যে মুছলিম পক্ষ আবেদন খাৰিজ কৰিছে, নাকচ কৰিছে আদালতে, আৰু আজি হিন্দুৰ বাবে বৃহৎ জয় বুলি কৈছে, প্ৰকাশ কৰিছে উত্তৰ প্ৰদেশ বিজেপিয়ে।